এতিয়া আমি তেল ভৰাম আমাৰ তাতে যেনেকৈ আই বি পি কিবা কিবি ইয়াতে ঔষধ এইটো ঔষধ বুলি কয় বোলে এইটো ঔষধ ঔষধত তেল ভৰাম এতিয়া আমি ইয়াতে আমি ডিজাৰ্টত সোমালো চিলাইন বিচত যাম গতিকে সেইফালে সেয়া ৰিফাইনে জুজলি আছে তাত যদি দেখা যায় জুজলি আছে মোটামুটি ভাল অভিজ্ঞতা আমি চাৰিটা চলি মোটামুটি সৰু ডাঙৰ একে বয়সৰ ভাল লাগছে আহি ভাল পালোঁ ৰাস্তাও বহুত ফুল হ'ল তথাপিতো ভাল লাগছে আমি কাটাৰ স্পৰ্ট কমিটিত সোমালোঁ কমিটি মানুহে আছে ইয়াত আমাৰ তাৰমানে এতিয়া এটিভি ৰাইড কৰিব এটিভি ৰাইড ড্ৰাইভ এটিভি তাৰ ডিজাৰ্ট চেণ্টাৰত আমি বৰ্তমান এটিভি চলাবৰ কাৰণে চেণ্ডউইচত চ' এইবোৰ আমাৰ তাৰ নিকু মনোজ তাৰপিছত দিছোঁ গোটেই অসমীয়াকেইটা আজি তিনিদিন হ'লে এতিয়া আহা লাল চাহ মইতো ঘৰত লাল চাহ খাম মাহঁতেও জানে মই লাল চাহ খাওঁ গাখীৰ দিয়া খাওঁ কেতিয়া মন যায় সদায় ঘৰৰ মুৰ্গী কিমান খাবি আৰু নহয় জানো কথা নহয় কেতিয়াবা মানে এই লাল চাহ চুলেই মানিবা ই যি খুৱেছি বা পেটত কিজানি পেলুগুটিয়াই ভাবছি ইমান কনজুজ এটা ৰিয়েল বা এটা মানে ডলাৰ হেৰি নকৰে খৰচ নকৰে একো লাল চাহ কাটাৰ ডিজাৰ্ট চেণ্টাৰত আছোঁ এটিভি ড্ৰাইভ কৰি আমাৰ অসমৰ গোটেইকেইটা পাইছোঁ নিকুট পাইছোঁ চাৰিওফালে খালী মৰুভূমি এই দুটা মজা জাগাত ৰখাইছিলে ভাই একদম আৰু তই চাই দ